মই আববোৰ সমাধিস্থলত যেতিয়াই দুৱা কৰিবলৈ কবৰস্থানলৈ গৈছিলোঁ তেতিয়াই নাম নথকা কবৰৰ ওচৰত বহি থকা এগৰাকী মহিলাক দেখিছিলোঁ যিয়ে সদায় কান্দি আছিল তাই কিবা কৈ কৈ কান্দি থাকে তাই তেনেদৰে কান্দি থকা দেখি মোৰ বৰ দুখ লাগিল কিয়নো আপোনজনক হেৰুওৱাৰ দুখ মই ভালদৰে জানো এদিন মই নিজকে নিয়ন্ত্ৰণ কৰিব নোৱাৰি তাইক সুধিলোঁ আপুনি যদি আপত্তি নকৰে তেন্তে আপোনাৰ দুখ ক'বনে মই কিবা সহায় কৰিব পাৰোঁনে এই কথা শুনি তাই চকু দুটা তুলি মোৰ ফালে চালে তাইৰ চকুত অপৰিসীম দুখ আৰু বিষাদ দেখিলোঁ যে কান্দনৰ বাবে তাইৰ চকু দুটা ৰঙা হৈ পৰিছে সেই মহিলাগৰাকীৰ লগত কবৰস্থানত বহি কথা পাতিবলৈ ভাল নালাগিল মই তাইক মোৰ লগত ঘৰলৈ লৈ আহিলোঁ মই তাইক একাপ চাহ খাবলৈ দিলোঁ তাৰপিছত যেতিয়া তাইৰ মনটো ভাল লাগিল তেতিয়া তাই মোক তাইৰ কাহিনী ক'বলৈ ধৰিলে মই এনেকুৱা এটা পৰিয়ালৰ মহিলা যিয়ে মৃত মহিলাক গা ধুওৱা কপন পিন্ধোৱা আদি কাম কৰোঁ গাঁৱত কোনেও আমাক ভাল নাপায় যদিও চহৰত আমাৰ ভাল উপাৰ্জন হৈছিল কাৰণ ইয়াত দুই চাৰিদিনৰ মূৰে মূৰে কোনোবা নহয় কোনোবা মহিলাৰ মৃত্যু হৈছিল মানুহবিলাকে আমাক চিনি পাইছিল সেইবাবে আমাক তেওঁলোকৰ ঘৰলৈ মাতি পঠিয়াই আমাৰ হাতত তিনি চাৰি হাজাৰ টকা দিয়ে আৰু মৃত মহিলাক গা ধোৱা আদি কামবোৰ কৰিব দিয়ে সেই কামৰ প্ৰতি মোৰ অভ্যাস হৈ গৈছিল সেয়েহে কোনো ধৰণৰ ভয় বা আতংক নাছিল এদিন আবেলি চাৰি বজাত মই মোৰ কামৰ পৰা আজৰি হৈ বহি আছিলোঁ তেতিয়া বাহিৰত কোনোবাই মোক মাত দিয়া শুনি মই দুৱাৰখন খুলিলোঁ বাহিৰত এগৰাকী পঞ্চাছ বছৰীয়া বৃদ্ধ মহিলা থিয় হৈ আছিল তেওঁ ক'লে তোমাৰ লগত মোৰ কিছু কাম আছে সোনকালে মোৰ ঘৰলৈ আহা মই খৰখেদাকৈ কাপোৰযোৰ সলাই তেওঁৰ লগত খোজকাঢ়ি যাবলৈ ধৰিলোঁ আমি বহুত খৰধৰকৈ খোজকাঢ়ি আহি এটা ডাঙৰ বাংলাৰ সন্মুখত ৰলোঁ মহিলাগৰাকীয়ে গেটখন খুলি ভিতৰলৈ যাবলৈ ধৰিলে ময়ো তেওঁৰ পিছে পিছে যাবলৈ ধৰিলোঁ ভিতৰলৈ সোমাই দেখিলোঁ ঘৰৰ বাহিৰত দুখন গাড়ী ৰখাই থোৱা আছিল মই আচৰিত হ'লোঁ কাৰণ দুখন গাড়ী থকাৰ পাছতো তেওঁ আমাৰ ঘৰলৈ খোজকাঢ়ি গৈছিল তেওঁ মোক ভিতৰলৈ লৈ গ'ল আৰু ক'লে চোৱাচোন আজি দুপৰীয়াই মোৰ বোৱাৰীজনীৰ মৃত্যু হৈছে মোৰ ল'ৰাই বোৱাৰীক বহুত ভাল পায় তাই এজনী অনাথ ছোৱালী কিন্তু কি কৰিবা তাই গৰ্ভৱতী অৱস্থাতে তাইৰ অকস্মাত আজি মৃত্যু হল তুমি সোনকালে তাইক গা ধুৱাই দিয়া ময়ো নিয়মখিনি কৰি সোনকালে তাইক কবৰ দিয়াৰ ব্যৱস্থা কৰোঁ গৰ্ভৱতী মৃত মহিলাক ঘৰত বেছি সময় ৰখা ভাল নহয় মোৰ ভয় লাগিছে গৰ্ভতী মহিলা মৃত্যু হলে দাইন হৈ পৰে মই মহিলাগৰাকীৰ কথা শুনি আচৰিত হলো কাৰণ এইবোৰ মানুহৰ অন্ধবিশ্বাস এই মানুহজনীৰ মুখলৈ চালো ঘৰৰ বোৱাৰীজনীৰ মৃত্যু হৈছে কিন্তু মানুহজনীৰ মুখত অলপো দুখৰ ভাৱ নাই মই সেইবোৰ কথা ভাবিব বাদ দি মৰা শটো গা ধুওৱা যা যোগাৰ কৰিবলৈ ধৰিলো বোৱাৰীজনীৰ মুখলৈ চাই মোৰ বৰ দুখ লাগিল ইমান কম বয়সতে মৃত্যু আঁকোৱালি ললে তাকো গৰ্ভৱতী অৱস্থাত গা ধুৱাই থাকোঁতে তাইৰ হাতত মই কিবা এটা অনুভৱ কৰি নাকৰ আগত হাত দি চালোঁ আৰু হাতৰ নাৰ্ভ চেক কৰিলোঁ মহিলাজনীৰ মৃত্যু হোৱা নাছিল বৰঞ্চ মৰাৰ দৰে অচেতন হৈ আছিল মই লগে লগে শাহুৱেক মাতি ক'লোঁ আপোনাৰ বোৱাৰী মৰা নাই অচেতন হৈ আছে সোনকালে এজন ডাক্তৰ মাতক মোৰ কথা শুনি মহিলাগৰাকীয়ে খঙেৰে মোক ক'বলৈ ধৰিলে তুমি দিহা দিব নালাগে মই যি কৈছোঁ সেইখিনি কাম সোনকালে কৰা মহিলাগৰাকীৰ কথাত মোৰ বুজিবলৈ বাকী নাথাকিল এইয়া তেওঁৰ ষড়যন্ত্ৰ মই তেওঁৰ কথা মানিবলৈ অস্বীকাৰ কৰিলোঁ লগে লগে মহিলাগৰাকী আন এটা ৰুমলৈ গ'ল আৰু টকাৰে ভৰা বেগ এখন আনি মোৰ আগত থৈ ক'লে ইয়াত পঞ্চাছ হাজাৰ টকা আছে এয়া লোৱা আৰু তোমাৰ যি কাম সেইটো কৰা টকাখিনি দেখি মোৰ মনটো খেলি মেলি লাগি গ'ল কাৰণ সেই সময়ত টকাৰ মোৰ বহুত প্ৰয়োজন আছিল মোৰ জোঁৱাইয়ে মটৰ চাইকেল ল'বলৈ মোক টকা বিচাৰি আছিল মই দিব পৰা নাছিলোঁ যাৰ বাবে মোৰ ছোৱালীৰ সংসাৰত শান্তি নোহোৱা হৈছিল মই টকাখিনি জোঁৱাইক দিয়াৰ কথা ভাবি বোৱাৰীজনীক পুনৰ গা ধুৱাবলৈ ধৰিলোঁ কিন্তু মোৰ মনটো গধুৰ হৈ পৰিছিল মই গা ধোৱাৰ পিছত কপনটো পিন্ধালোঁ কিন্তু মোৰ বুকুখন বৰকৈ ধপধপাই আছিল মই বেছি দেৰি নকৰি তাৰ পৰা ওলাই আহিলোঁ তেওঁলোকৰ ঘৰৰ ওচৰতে এখন কবৰস্থান আছিল যিটো সেই মানুহ ঘৰৰ পৰিয়ালৰ কবৰস্থান যেন লাগিছিল ঘৰলৈ আহি মই অলপো শান্তি পোৱা নাছিলোঁ কিছু সময়ৰ পিছত মোৰ ছোৱালী আহিল আৰু মই তাইক ক'লোঁ তোমাৰ কাৰণে মই পঞ্চাছ হাজাৰ টকা যোগাৰ কৰিছোঁ এতিয়া তোমাৰ স্বামীয়ে মটৰ চাইকেলখন কিনিব পাৰিব আৰু তোমাৰ জীৱনটো সহজ হৈ পৰিব তাই ক'লে আম্মা ইমান টকা ক'ৰ পৰা নীলা মই তাইক সঁচা কথা কোৱা নাছিলোঁ তাই আনন্দৰে টকাখিনি লৈ গুচি গ'ল কিন্তু তাৰপিছত সন্ধিয়া যেতিয়া মোৰ স্বামী ঘৰলৈ আহিল মই তেওঁক সকলো কথা ক'লোঁ মোৰ স্বামী মোৰ দৰেই লোভীয়া আছিল সেইবাবে তেওঁ কথাবোৰত গুৰুত্ব নিদিলে কিন্তু কথাই কথাই যেতিয়া মই ক'লোঁ যে তাই বহুত সোণৰ গহনা পিন্ধি আছিল তাইৰ শাহুৱেকে সেইবোৰ আঁতৰাব নিদিলে আৰু সেইবোৰৰ লগতেই কফন পিন্ধাবলৈ কৈছিল মহিলাগৰাকীয়ে কৈছিল যে মই মোৰ ল'ৰাটোক আঘাত দিব নিবিচাৰোঁ যে তাৰ পত্নীৰ মৃত্যু হৈছে মই তাক ক'ম যে তোমাৰ পত্নী পলাই গ'ল মই তাইক লৰাই গম নোপোৱাকৈ খবৰ দিব বিচাৰোঁ যাতে মোৰ ল'ৰাৰ অন্তৰত দুখে খঙৰ ঠাই লয় আৰু সি পুনৰ বিয়া কৰাবলৈ মান্তি হয় মই ভাবোঁ মহিলাগৰাকীয়ে নিজৰ পুতেকক দুখৰ মাজলৈ ঠেলি দিব নিবিচাৰে কোনবাকে বিচাৰিব পুতেকে গোটেই জীৱন অকলে কটাওক ইমানৰ পাছতো মোৰ মনটো শান্তি লগা নাছিল কিন্তু মোৰ স্বামীয়ে এটা নতুন কথা ক'লে যে আমি এতিয়াই গহনাখিনি উলিয়াব লাগিব মৰা শতোকনো গহনাৰ কি প্ৰয়োজন তাৰ সলনি আমি সেইবোৰ উলিয়াই আনি ভাল কামত ব্যৱহাৰ কৰোঁ মোৰ স্বামীৰ কথা শুনি মোৰ ভাল লগা নাছিল মই সেইবোৰ একো কৰিব বিচৰা নাছিলোঁ কিন্তু মোৰ স্বামীয়ে মোক মান্তি কৰালে মোৰ স্বামীয়ে ক'লে যে আমি শ্মশানলৈ যাওঁ আৰু সেই মহিলাগৰাকীৰ কবৰৰ পৰা উলিয়াই গহনাখিনি লৈ আহিম আৰু সেইবোৰ বেছি তাৰ পৰা যি ধন পাম তাৰে কিবা এটা ব্যৱসায় কৰিম তাৰপিছত মই এনেকুৱা কাম কৰাৰ কথা কেতিয়াও নাভাবো মোৰ স্বামীৰ কথা হয়ভৰ দি ৰাতি এক বজাত আমি আমাৰ ঘৰৰ পৰা ওলাই আহিলো আমাৰ হাতত কোনো ভাল অস্ত্ৰ নাছিল যাৰ সহায়ত আমি কবৰ খান্দিব পাৰিম মাত্ৰ আমি বিচাৰি উলিয়াব লাগিব যে কোনটো কবৰৰ মাটি কোমল হৈ আছে যাতে আমি মাটি আঁতৰাই সেই মহিলাগৰাকীৰ ওচৰ পাব পাৰোঁ তথাপিও আমাৰ কিবা এবিধ সঁজুলিৰ প্ৰয়োজন হৈছিল যেতিয়া আমি কবৰস্থান পালোঁ তেতিয়া ওপৰলাৰ কি ইচ্ছা কবৰ খনা মানুহকেইটা তেতিয়াও সাৰে আছিল আমি সিহঁতক সঁচা কথা নক'লোঁ যিয়েই নহওক সিহঁতে বেছি সোধ পোছ নকৰিলে হয়তো টোপনি ধৰাৰ বাবে সিহঁত শুই পৰিল যেতিয়া আমি সেই কবৰটো বিচাৰি পালোঁ তেতিয়া তাৰ মাটি কোমল হৈ আছিল আমি দুয়োটাই খৰ ধৰকৈ মাটিখিনি আঁতৰাবলৈ ধৰিলোঁ মাটিখিনি কোমল হৈ থকাৰ বাবে ওপৰৰ মাটিখিনি সোনকালে আঁতৰি গ'ল আমি সৰুকৈ কোনোবাই মাটি থকা শুনা পালোঁ মোৰ স্বামীক মই ক'লোঁ যে ঘৰলৈ যাওঁ বোলা মোৰ এইবোৰ ঠিক লগা নাই কিন্তু তেওঁ মান্তি নহ'ল কিন্তু যেতিয়া গোটেইবোৰ আঁতৰাই পেলোৱা হ'ল সেই কবৰত থকা মহিলাগৰাকী ভিতৰত পুতি থোৱা কফনটো ভাঙি ওলাই বহিল মহিলাগৰাকী তেতিয়াও জীয়াই আছিল আৰু বহুত কষ্টৰে আছিল সেই মহিলাগৰাকীৰ কষ্ট দেখি আমাৰ দুয়োৰে চকুলো ওলাই গ'ল মই মোৰ স্বামীক পিছুৱাই যাবলৈ ক'লোঁ আৰু সেই মহিলাগৰাকীৰ ওপৰত চাদৰ এখন উৰাই দিলোঁ আৰু সকলো কথা ক'লোঁ অৱশ্যে মই তাইক ক'লোঁ যে তাইৰ শাহুৱেকে তাইক জীয়াই জীয়াই পুতি থৈছে আৰু মই তাইক বচাবলৈ আহিছোঁ বোৱাৰীজনীয়ে কান্দিবলৈ ধৰিলে আৰু ক'লে দয়া কৰি মোক ঘৰলৈ লৈ যোৱা শাহুৱে তোমাক মিছা কথা কৈছে মই মৰা নাছিলোঁ তাই মোক ঔষধ হেঠা দি কৈছিল যে এইটো খাই লোৱা তুমি আৰাম পাবা মই নাজানিছিলোঁ শাহুৱে মোৰ লগত কি কৰিব বিচাৰিছে বোৱাৰীজনীৰ যন্ত্ৰণাদায়ক কথাবোৰ শুনি মোৰ ভিতৰত শুই থকা মানৱতাজ সাৰ পাই উঠিল মই আৰু মোৰ স্বামীয়ে তাইক ঘৰলৈ লৈ আনিলোঁ তাইৰ প্ৰতি মোৰ হৃদয়খন পৰিষ্কাৰ হৈ পৰিল কিন্তু মোৰ স্বামীয়ে তাইক আনটো কোঠালৈ যোৱাৰ লগে লগে মোক অকলে মাতিলে আৰু ক'লে শুনা এই দেখোন গোটেই খেলখন ওলোটা লগাই দিলে আমি সেই মহিলাগৰাকীৰ সুবিধা ল'বলৈ গৈছিলোঁ কিন্তু তাই আমাৰ ডিঙিতহে ওলমিল মই ক'লোঁ তাতে কি হ'ল আমিও কিছু মানৱতা দেখুৱাব লাগে যদি আপুনি কৰিব নোৱাৰে তেন্তে মই সেই মহিলাগৰাকীৰ যত্ন ল'ম মোৰ স্বামীয়ে মোৰ কথা শুনি খং কৰি ঘৰৰ পৰা ওলাই গ'ল মই সেই বোৱাৰীজনীৰ ওচৰলৈ গৈ তাইক খোৱা বোৱা আদি দি সকলো সুধিলোঁ কিয় তাইৰ শাহুৱেকে তাইক ঔষধ দিলে আৰু ইমান খৰখেদা কৰিলে কবৰ দিবলৈ তাৰপিছত তাই মোক ক'লে যে তাই এটা ধনী পৰিয়ালৰ বোৱাৰী তাইৰ মাক দেউতাকৰ সৰুতেই মৃত্যু হৈছে আৰু তাই খুড়কৰ লগত থাকে তাই শাহুৱেকৰ পচন্দমতেই বিয়া হৈছিল কিন্তু তাইৰ স্বামীয়ে তাইক বহুত ভাল পাইছিল বিয়াৰ পিছত যেতিয়া তাই স্বামীৰ ঘৰলৈ আহিছিল তেতিয়াই শাহুৱেকে তাইক প্ৰথম দিনাৰ পৰাই প্ৰমাণ কৰিছিল যে তাই কেৱল বোৱাৰীয়েকৰ পৰা পুত্ৰ সন্তান বিচাৰে বোৱাৰীৰ পৰা আৰু একো নিবিচাৰে কিন্তু যেতিয়া তাই প্ৰথম কন্যা সন্তান জন্ম দিলে তেতিয়া শাহুৱেকে সহ্য কৰিলে কিন্তু যেতিয়া দ্বিতীয়বাৰ গৰ্ভৱতী হওঁতে ছোৱালী হ'ব বুলি ডাক্তৰৰ পৰীক্ষাৰ পৰা জানিব পাৰিলে তাৰপিছত সন্তানটো নষ্ট কৰিবলৈ বহুত চেষ্টা কৰি অৱশেষত তাই বোৱাৰীয়েকক ইমানবোৰ টোপনিৰ বড়ী এগিলাচ গাখীৰত দিছিল যে তাই কেতিয়াও সাৰ পাব নোৱাৰিলে বোৱাৰীজনীয়ে ক'লে যে তাই আধা গিলাচ খাইছিল হয়তো সেইবাবেই তাইৰ জীৱনটো ৰক্ষা পৰিল বোৱাৰীজনীয়ে ঠিকেই কৈছিল কিয়নো তাইৰ উশাহ নিশাহ ইমানেই লেহেমীয়া আছিল ইফালে শাহুৱেকে বোৱাৰীয়েকৰ পৰা নিজৰ জীৱনটো বচাবলৈ চেষ্টা কৰিছিল কাৰণ তাইৰ পুতেকে তাইক বহুত ভাল পাইছিল তাইক বিবাহ বিচ্ছেদ বা এৰি যোৱাৰ কোনো প্ৰশ্নই নাছিল গতিকে এইটোৱেই আছিল ষড়যন্ত্ৰ বোৱাৰীজনীয়ে কান্দি আছিল মই ক'লো চিন্তা নকৰিবা তুমি যদি তোমাৰ ঘৰলৈ যাব বিচাৰা আমি তোমাক থৈ আহিম আৰু তুমি তোমাৰ স্বামীৰ লগত সুকীয়া জীৱন আৰম্ভ কৰিবা তেতিয়া তাই ক'লে এতিয়া মই মোৰ ঘৰলৈ যাব নোৱাৰোঁ সেই ঘৰত মোৰ জীৱনৰ বিপদ মোৰ সন্তান জন্ম নোহোৱালৈকে নিৰাপদ ঠাইত থাকিব বিচাৰোঁ যদি তুমি মোক তোমাৰ ঘৰত আশ্ৰয় দিয়া নহ'লে মই আন নিৰাপদ ঠাইলৈ যাম ময়ো তাইৰ কথাত ভাবুক হৈ পৰিলোঁ কিছু সময়ৰ পাছত মোৰ স্বামী মুখ ফুলাই ঘৰলৈ আহিল ইতিমধ্যে ৰাতি বহু দেৰি হৈ গ'ল বোৱাৰীজনীক নিজৰ ল'বলৈ কৈ মই মোৰ ৰুমলৈ গ'লোঁ মোৰ স্বামীয়ে মোক ভয় খুৱাবলৈ ধৰিলে আৰু ক'লে চোৱা এই মহিলাগৰাকী বাছি গ'ল এদিন তাই শাহু এক ষড়যন্ত্ৰৰ কথা পুলিচৰ আগত ক'লে তুমিও ফচিবা মানুহে যিহেতু গম পাইছে যে তাই ঘৰৰ পৰা পলাই গৈছে গতিকে আমি সেইবোৰৰ মাজত পৰিব লাগে কিয় মই কল্পনাও কৰিব পৰা নাছিলোঁ যে মোৰ স্বামী ইমান ঠেক মনৰ হ'ব পাৰে মই তেওঁ বুজাবলৈ চেষ্টা কৰিলোঁ যে তুমি যি ভাবিছা সেইয়া ভাল মানুহৰ কাম নহয় আৰু কোনো মানুহৰ লগত এনে কৰা উচিত নহয় আমি দুয়োটাই তৰ্ক কৰি কৰি শুই পৰিলোঁ শুই উঠিয়েই মন কৰিলোঁ ঘৰৰ পৰিৱেশ অলপ সলনি যেন লাগিছিল সেই সময়ত বোৱাৰীজনী আৰু মোৰ স্বামী ঘৰত উপস্থিত নাছিল মোৰ বকুখন বৰ জোৰকৈ ধপধপাবলৈ ধৰিলে কি হ'ল মই কিয় পুৱাই সাৰ নাপালোঁ দিনটো মই বৰ অস্থিৰতাৰে পাৰ কৰিলোঁ গধূলি সময়ত যেতিয়া মোৰ স্বামী ঘৰলৈ আহিল মই খঙতে জকি উঠিলোঁ পুৱাৰ পৰা ক'ত গৈছিলা আৰু ছোৱালীজনীৰ লগত কি কৰিলা তাইক মাৰি পেলোৱা নাইতো মোৰ স্বামীয়ে ক'লে মই কি মাৰিম পুৱা উঠি দেখোঁ যে ছোৱালীজনীৰ শৰীৰটো ঠাণ্ডা পৰি জঠৰ লাগি আছে মই ভাবিলোঁ আমাৰ ওপৰত কিবা বিপদ অহাৰ আগতে মৰা শটো গত লগাই আহিলোঁ মোৰ স্বামীৰ কথা শুনি মোৰ মূৰটো ঘূৰাই গ'ল মই হাজাৰ বাৰ সোধাৰ পিছতো মোক নক'লে ছোৱালীজনী ক'ত পেলাই আহিল নিৰূপায় হৈ আল্লাৰ ওচৰত মাফি মাগিবলৈ ধৰিলোঁ মোৰ ভুলৰ বাবে মই কেনেকৈ অনুশোচনা কৰিম কিন্তু সেইটো নহ'ল ৰাতি মোৰ ছোৱালীৰ ঘৰৰ পৰা খবৰ আহিল আমাৰ জোৱাইৰ গাড়ীৰ দুৰ্ঘটনাত মৃত্যু হ'ল আগতে সি ভাড়া গাড়ী চলাই উপাৰ্জন কৰিছিল কিন্তু সি নিজৰ মটৰ চাইকেল বা গাড়ী কিনিব বিচাৰিছিল যাতে উপাৰ্জন বৃদ্ধি কৰিব পাৰে ময়ো মোৰ ছোৱালীজনীক সেই পঞ্চাছ হাজাৰ টকা দিছিলোঁ কিন্তু এতিয়া মোৰ জোৱাইয়ে জীয়াই নাথাকিল সেই টকাৰে মোৰ ছোৱালীয়ে কি কৰিব মোৰ ছোৱালীজনীৰ বিধ বা সাজ পোছাকে মোৰ অন্তৰখন জোকাৰি গ'ল কিন্তু সেই সকলোবোৰৰ পাছতো মোৰ স্বামী কোনো পৰিৱৰ্তন নহ'ল তেওঁ সেই কামৰ পৰা বিৰত নাথাকিল মই মোৰ স্বামীক এৰি গুচি আহিলোঁ মই কৰা সেই পাপৰ বাবে আল্লাইজাতে মোক ক্ষমা কৰি দিয়ে মই সেই কবৰটোৰ ওচৰত বহি সেই মহিলাগৰাকীৰ ওচৰত ক্ষমা খুজিছোঁ কিন্তু মই নাজানো আল্লাই মোক ক্ষমা কৰে নে নকৰে মানুহজনীৰ কথাখিনি শুনাৰ পিছত মই বুজিলোঁ যে তাইৰ বিবেকৰ ওপৰত বুজা কেতিয়াও লঘু নহ'ব কাৰণ তাই কৰা অপৰাধটো ক্ষমাৰ যোগ্য নহয় মানুহজনীক সান্তনা দি কিছু সময়ৰ পাছত মোৰ ঘৰৰ পৰা বিদায় দিলো আৰু বহু সময়লৈকে মই সেই মৃত গৰ্ভৱতী মহিলাগৰাকীৰ কথা ভাবি থাকিলোঁ আজিও যেতিয়া মোৰ সেই মহিলাগৰাকীৰ কথা মনত পৰে মোৰ চকু পানী ওলাই আহে বন্ধু বান্ধৱীসকল কাহিনীটো শুনি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ